হিমুটত আপোনালোকৰ বাবে লৈ আহিছো আন এটা বিশেষ খবৰ। উত্তৰ প্ৰদেশৰ কানপুৰত সংঘটিত এক ঘটনাক লৈ দেশজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল। এগৰাকী ইছলাম ধৰ্মাৱলম্বী ৰিক্সা চালকক একাংশ লোকে দিন দুপৰতে প্ৰহাৰ কৰিছিল আৰু সেই মুহূৰ্তত তেখেতৰ লগত তেখেতৰ কন্যা সন্তানো আছিলে। এই সমগ্ৰ ঘটনাক লৈ যেতিয়া প্ৰতিক্ৰিয়াৰ সৃষ্টি হ'ল, অৱশেষত কানপুৰ আৰক্ষীয়ে এই সমগ্ৰ ঘটনাত জড়িত হৈ থকা তিনিজন লোকক গ্ৰেপ্তাৰ কৰিছে। এই মুহূৰ্তত আমি আপোনালোকক জনাইছো সেই খবৰটো। কানপুৰৰ যিগৰাকী ইছলাম ধৰ্মাৱলম্বী ৰিক্সা চালক আছে, এই সমগ্ৰ ঘটনাত জড়িত থকাৰ বাবে তিনিগৰাকীকৈ যুৱকক কানপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। এগৰাকী ৰিক্সা চালকক অতি বেয়াকৈ প্ৰহাৰ কৰা হৈছিলে, জয় শ্ৰীৰাম ধ্বনি দি প্ৰহাৰ কৰা হৈছিল আৰু এই ঘটনা ছ'চিয়েল মিডিয়াৰ জৰিয়তে ভাইৰেল হৈ পৰিছিল। ৰিক্সা চালক আফছাৰ আহমেদক কন্যাৰ সন্মুখতেই একাংশ লোকে প্ৰহাৰ কৰিছিলে আৰু এই দৃশ্য ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰাৰ পিছতেই ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল। আমি আপোনালোকক দৃশ্যাংশ দেখুৱাম। এই সমগ্ৰ ঘটনাত আফছাৰ আহমেদে এজাহাৰ দাখিল কৰিছিল আৰু এজাহাৰৰ ভিত্তিত তিনিগৰাকীকৈ যুৱকক গ্ৰেপ্তাৰ কৰা হৈছে। এয়া ঘটনা আছিলে যি ঘটনাক লৈ ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিলে। ব্যক্তিগৰাকীক এইদৰে প্ৰহাৰ কৰা হৈছিল আৰু এই ঘটনা যথেষ্ট ভাইৰেল হৈ পৰিছিলে। তেওঁলোকে অভিযোগ উত্থাপিত কৰিছিলে যে ধৰ্মান্তৰকৰণৰ অভিযোগ উত্থাপন কৰিছিলে, দেশদ্ৰোহিতাৰ অভিযোগ উত্থাপন কৰিছিলে। এই অভিযোগ উত্থাপন কৰি এই ঘটনা সংঘটিত কৰিছিল। তিনিগৰাকীকৈ যুৱকক গ্ৰেপ্তাৰ কৰা হৈছে। অমন গুপ্তা, ৰাহুল আৰু আন এগৰাকী যুৱকক এই সমগ্ৰ ঘটনাত গ্ৰেপ্তাৰ কৰা হৈছে আৰু ইয়াৰ লগতে এই গ্ৰেপ্তাৰৰ পিছতে একাংশ দল সংগঠনে আৰক্ষীৰ থানাৰ সন্মুখত প্ৰতিবাদ কৰিছে। আমি প্ৰতিবাদৰ দৃশ্যাংশ আপোনালোকক দেখুৱাই আছোঁ। এই যি যুৱক তিনিগৰাকীক গ্ৰেপ্তাৰ কৰিছে, গ্ৰেপ্তাৰ কৰাৰ পিছতেই এইদৰে প্ৰতিবাদ কৰিছে একাংশ লোকে, কিন্তু আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে তিনিগৰাকীকৈ যুৱকক। বৰ্তমান সময়ত পলাতক হৈ আছে আন কেইবাগৰাকীও ব্যক্তি। এই ঘটনাক লৈ দেশজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিলে। এই ব্যক্তিগৰাকীৰ লগত কন্যা আছিলে, কন্যা সন্তান লগত আছিলে, কান্দি আছিল আৰু তেতিয়া প্ৰহাৰ কৰা হৈছিল। অমন গুপ্তা তাৰ লগতে আন দুগৰাকী যুৱকক গ্ৰেপ্তাৰ কৰা হৈছে। এইদৰে দেশদ্ৰোহিতাৰ অভিযোগ উত্থাপন কৰি, ধৰ্মান্তৰকৰণৰ অভিযোগ উত্থাপন কৰি আৰক্ষী থাকোঁতেই এইগৰাকী ৰিক্সা চালকক প্ৰহাৰ কৰা হৈছিলে। এই দৃশ্য দেশজুৰি ভাইৰেল হৈ পৰিছিলে আৰু ইয়াৰ পাছত তিনিগৰাকীকৈ যুৱকক গ্ৰেপ্তাৰ কৰিছে এই ভিডিঅ'ত থকা। কিন্তু এই যুৱক কেইগৰাকীক গ্ৰেপ্তাৰ কৰাৰ বাবে এইদৰে এতিয়া আৰক্ষী থানাৰ সন্মুখত প্ৰতিবাদ হোৱাও আৰম্ভ হৈছে। উত্তৰ প্ৰদেশৰ এই ঘটনাই দেশজুৰি ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছিল। আমাৰ লগত কানপুৰ আৰক্ষীৰ যিগৰাকী বিষয়া আছে, যিগৰাকী আৰক্ষী অধীক্ষক আছে, তেখেতৰ মন্তব্য এই মুহূৰ্তত আছে। আৰক্ষী আয়ুক্তৰ মন্তব্য আপোনালোকক এই মুহূৰ্তত দেখুৱাই। A video from Kanpur Nagar appeared in which one person was being beaten up by a bunch of people. The police was able to save this person immediately at the scene. He was brought to the police station. FIR was registered as per the complaint filed by the person. We have yesterday made 3 arrests. These are main accused in this case. We are also trying to make more arrests. Meanwhile, adequate force has been deployed in the area. The area is perfectly normal and we will take every legal step to punish. A video koi marega nahi, koi marega nahi, হিন্দুস্তান।